শান্তি সম্প্ৰীতি ভাতৃত্ববোধ বন্ধুত্ব জীয়াই থাকে তাৰ বাবে মই আজি শুভক্ষণতে অসমৰ ৰাইজৰ শ্ৰীচৰণত মোৰ দুৱাই সকলোৱে আশীৰ্বাদ বিচাৰিছোঁ আৰু সকলোকে আহ্বান জনাইছোঁ যে এইখন অসম সম্পদ সম্ভাৱনাৰ শক্তিৰে ভৰপূৰ গতিকে এইখন অসমক ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ় দিয়াৰ নিমিত্তে আমি সকলোৱে সমূহীয়াভাৱে কঠোৰ পৰিশ্ৰম কৰিব লাগিব গতিকে মোৰ দৃঢ় বিশ্বাস অসমীয়া ৰাইজৰ ব্যক্তিত্বৰ সেইখিনি দক্ষতা যোগ্যতা দৃঢ়তা সততা নিষ্ঠা সকলো আছে গতিকে আমি কেৱল সকলোৱে মিলাপ্ৰীতিৰে কাম কৰিব লাগিব কাৰণ অসমৰ জাতীয় স্বাৰ্থত আমি কাম কৰি আছোঁ আৰু দৃঢ়তাৰে কাম কৰি যাম গতিকে এই ক্ষেত্ৰত সকলোৰে সহযোগিতাৰ প্ৰয়োজন পুনৰবাৰ মই সকলোৰে প্ৰতি শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাইছোঁ সকলোৱে আশীৰ্বাদ বিচাৰিছোঁ আৰু মাঘ বিহুত আমি গাঁৱৰ ল'ৰা হিচাপে মাঘ বিহু হওক মানে বহাগ বিহু হওক কাতি বিহু হওক তিনিটা বিহুতেই আমি খেতিয়কৰ সন্তান হিচাপে সদায় আমি মানে আন্তৰিকতাৰে ইয়াত জড়িত হওঁ আৰু অত্যন্ত উৎকণ্ঠা থাকে মাঘ বিহুটো গোটেই ধান চপোৱাৰ পাছত এই উৎসৱটো হয় গতিকে প্ৰতিটো পৰিয়ালৰ ভঁৰালত মজুত থাকে গতিকে খাদ্য ভাণ্ডাৰত মজুত থাকে পৰ্যাপ্ত পৰিমাণৰ এই মুহূৰ্ততে বিভিন্ন ধৰণৰ শাক পাচলিৰ পৰা আৰম্ভ কৰি আৰু মাছ পুঠিও পুখুৰী বিলত প্ৰচুৰ পৰিমাণে থাকে গতিকে সেইবাবে ভোগালী বিহুটো ৰাইজে মিলিত প্ৰচেষ্টাৰে আয়োজন কৰে মেজি জ্বলাই আৰু মানে সকলোৱে ঈশ্বৰৰ ওচৰত শৰণাপন্ন হয় অগ্নিদেৱতাৰ ওচৰত শৰণাপন্ন হৈ বছৰটোৰ বাবে আশীৰ্বাদ বিচাৰে আৰু সকলোৰে মংগল কামনা কৰে গতিকে এই বিহুটোৰ যোগেদি সমাজখন ঐক্যবদ্ধ হৈ দৃঢ়তাৰে আগন্তুক দিনত কৃষি সংস্কৃতি আৰু গ্ৰাম্য অৰ্থনীতি শক্তিশালী কৰাৰ যাত্ৰাত সংকল্পবদ্ধ হয় গতিকে এই বিহুটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বৈশিষ্ট্য এইটোৱে যে মিলাপ্ৰীতিয়ে সকলোৱে আত্মীয় স্বজনে একেলগে মিলি এসাঁজ খায় আৰু এনেধৰণে আন্তৰিকতা সমাজখনত গঢ় লৈ উঠে শ্ৰদ্ধা ভক্তি বৰ্তি থাকে ছাৰ এটা গানৰ কলি গান শিকাই দিয়ক আজি মই ভোগালী বিহুত আমাৰ বহু গীতিকাৰে গীত ৰচনা কৰিছে আৰু বহু কণ্ঠশিল্পীয়ে ভাল ভাল মই দেখিছোঁ গীত পৰিৱেশন কৰিছে গতিকে এনেধৰণে অসমৰ গ্ৰাম্য প্ৰতিচ্ছবিখন আৰু আমাৰ সামাজিক সাংস্কৃতিক আধ্যাত্মিক পৰম্পৰা মূল্যবোধ তেখেতসকলৰ গীতৰ কলিৰ যোগেদি সুন্দৰভাৱে প্ৰতিফলন ঘটিছে প্ৰকাশ পাইছে গতিকে মই শিল্পী সমাজকো এইখিনি গুৰুত্বপূৰ্ণ সাংস্কৃতিক জগতলৈ বৰঙণি আগবঢ়াৰ বাবে মই তেখেতসকলকো আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু বিশেষকৈ আমি উঠি অহা চামটো কৃষিক সকলো সময়তে মৰ্যাদা সহকাৰে জীয়াই ৰাখিব লাগিব কৃষি আমি যদি দৃঢ়তাৰে কঠোৰ পৰিশ্ৰম কৰোঁ কৃষি যোগেদি আমাৰ অৰ্থনীতি বুনিয়াদ গঢ় লৈ উঠিব গতিকে খেতিয়কৰ সন্তান বুলি যাতে সকলোৱে গৌৰৱান্বিত কৰিব পাৰে সেই পৰিৱেশ আমি নিৰ্মাণ কৰিব লাগিব আৰু এতিয়া যিহেতুকে আমি চৰকাৰৰ তৰফৰ পৰাও খেতিয়কসকলক তেখেতসকলৰ উপাৰ্জন বৃদ্ধি কৰাৰ নিমিত্তে উৎপাদন দুগুণ বৃদ্ধি কৰাৰ যি লক্ষ্য স্থিৰ কৰিছোঁ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়ে সেই লক্ষ্য ভাৰতবৰ্ষৰ খেতিয়ক ৰাইজৰ সন্মুখত দিছে আৰু ইয়াৰ বাবে আধুনিক ধ্যান ধাৰণাৰ বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ সহায়ত বিভিন্ন ধৰণৰ আঁচনিবিলাক ৰূপায়ণ কৰাৰ বাবে খেতিয়ক ৰাইজলৈ সুবৰ্ণ সুযোগ প্ৰদান কৰিছে আৰু অসমৰ যিহেতুকে মাটিৰ উৰ্বৰতা অত্যন্ত শক্তিশালী গতিকে এইখন অসমে ভাৰতবৰ্ষৰ আটাইতকৈ চহকী ৰাজ্য হিচাপে প্ৰতিষ্ঠা লাভ কৰিব পাৰে গতিকে কিন্তু উঠি অহা প্ৰজন্মই খেতিক আঁকোৱালি ল'ব লাগিব কাৰণ কৃষিৰ ভূমিটি আমি আমাৰ কৃষ্টি সংস্কৃতি ৰীতি নীতি সেইবিলাক গঢ় লৈ উঠিছে এটা সুন্দৰ পৰম্পৰা গঢ় লৈ উঠিছে গতিকে উঠি অহা প্ৰজন্মই আধুনিক ধ্যান ধাৰণে খেতিপথাৰত আত্মনিয়োগ কৰি উপাৰ্জনৰ ক্ষেত্ৰত স্বাৱলম্বী হৈ অসমৰ অৰ্থনৈতিক বুনিয়াদ গঢ় দিব লাগিব মই ঘৰত আৰম্ভ কৰিলোঁ আৰু ইয়াৰ পাছত মেজি জ্বলোৱাৰ পাছত মই এতিয়া নগাঁৱলৈ যাম নগাঁৱত তিনিটা কাৰ্যসূচী আছে আৰু মই ভাবোঁ যে সমগ্ৰ অসমৰ ৰাইজে এই ভোগালী বিহুটো অধিক উঠি অহা প্ৰজন্মৰ বাবে আকৰ্ষণীয় কৰি তুলিব আৰু এই উঠি অহা প্ৰজন্মই এই ভোগালী বিহুৰ পৰাই আমাৰ মানৱীয় প্ৰমূল্যবোধ তেখেতসকলে গ্ৰহণ কৰিবলৈ সক্ষম থেংক ইউ